Hello everyone, welcome back to my channel. Aha goi so apalo bhale ase. Aji ami lunch korbele aisu kot barbecue. Korean barbecue. Moi aji leke try nai kora Korean barbecue. Aji first time ma Korean barbecue try korim. Pura pork, pura gahori. Moi mane aji leke cuisine tane Korean cuisine khai nai pua. Aji first time kham. Aro bahut excited hoye aisu apnalokok dekham Korean nu ki ki food pai ki na pai. ভাল মানে সার্চ করি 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 এখন ভাল মানে ইন্টারনেটে সার্চ করি করি কেলত আমার কি কি কোরিয়ান রেস্টুরেন্ট আছে এখন মানে বেস্ট উলালে এখানে আমি এখন লাইছো এফালে পেটালিং স্ট্রিট আছে চাইনাটাউন মার্কেট আছে যে রেস্টুরেন্টখন মই বিচাই লৈছো বা বিচাইয়ে পোৱা নাই বিচাই লৰো বা প্ৰথমতে এখন লাইছো আমি গুই গুই বাৰবিকিউ ইয়াতে খাম আমি এখন মেনু এটা ইয়াৰ পৰা কেক বি দিব লাগিব সেট সেট লব লাগিব সেট আমি যেহেতু বিফ না হয় তো বিফ পাই আর বিফ হয় তারপর এবো পর্ক ওয়াও ইমান টেম্পটিং লাগিছে আমি এটু অর্ডার দিছো পর্ক বেলি আর খালি এটু আমি বিবিম্বাকটু নাই দিয়া তার হলনে আমি নুডল জানা দিছো না গ্লাস নুডল গ্লাস নুডল জানা দিছো আর লগত আহিব প্রন স্ট্রিম স্ট্রিম ওয়াও মই বেয়া এক্সাইটেড হৈছো সাইড ডিশেস গুড় আহিলে অলরেডি দেখাইছো রব সাইড ডিশেস হয় কি লাগিছে সাইড ডিশেস And this one? Apple. Apple, okay. Eto kimchi, eto kibata green veg, vegetable. Eto tofu hoy. Tofu. Eto apple. Apple. Ebla kiba. Eto ginger. Aru eto heri chili. Eto kita lo? Eto kiba sauce. Eto sauces hoy lo. Kena kal gaya sa? Tumhare je Korean khaba. মই মানে এক্সাইটেড নহয় তুমিহে বেছি কোরিয়ান ড্রামা ব্লগ চাই চাই তাই কোরিয়ান ড্রামা চাই বিটিএস চাই চাই কোরিয়ান খানা খাবলে লাগে তাই কোরিয়ান নট অনলি বিটিএস আজকালি কে ড্রামা ইজ মাই ফেভারিট তারপর এগুলো লগরে আছে চপস্টিকস আছে আগরে মই একটু খাবই নর না এবো বস্তু এটা কো কোরিয়ান ড্রামা চাই চাই তাতে মানে লাগে খাই থাকে না হ্যাঁ এটা কোন লাগে না মই ইন্ডিয়ান খাবই নর আজকালি কি বস্তু এটো জলাই দিব কইরু ও এটো দেখাই না এটো এটো মেইন মাল এটো চিমনি হয় ইয়াতে আহিব ও এটো চিমনি আকো চিমনি আহিব ইয়াত জ্বলাই দিব আমাক আমি এটা কেঁচা কেঁচা মাংস বই ইয়াত জ্বলাই জ্বলাই খাম ফুলবিলাক আহি গ'ল গৰম উঠি গৈছে আমাৰ আহিলে কেঁচা কেঁচা আহিছে এনে দেখোন তুমি ইমান গাহৰি খাই বেয়া পাওঁ বেয়া পাওঁ কোৱা কেন ভাল নে ভালকৈ সিজিব নাই কিটা ভালকৈ সিজিব লাগিব তেতিয়াহে খাই ভাল লাগিব আধা সিজা হৈ থাকিলে মোক গ্ৰীণ লাগে খাবলৈ এইটো কি গ্লাছ ৰুজ আহিলে নেকি ইয়াৰ লগত কি আছে চিকেন আছে নেকি ডাঙৰ প্ৰনটো এফালে আমাৰ গাহৰি পুৰি আছে এফালে নুডলছটো রেডি হয়ে গেল বেশিকা ফ্রাই নহল অল্প অল্প ফ্রাই হয়েছে আর
এতিয়া কেনেবা এটা অলরেডি গ্রিল কৰি থোৱা আছে কেনেবা বলে মজাটো বেলেগ ন মজা লাগিলে খাই কিবা কি ভাল লাগিলে সবতকে ভাল লাগিলে খাই আৰু গাহৰিটো হৈ গল আমাৰ খানা একদম পুৰা পেট ভৰি খাইলো ন আৰু নেক্সট আমি খাম বাকি সব খতম নুডলসও খালে বহুত ভাল পালে ওচৰতে সাইডতে হেৰিখন আছে ন চাইনা মাৰ্কেট টাউন চাইনা মাৰ্কেটখন মানে পেডলিং ষ্ট্ৰীট বুলি কয় চাইনা মাৰ্কেটখন আপোনালোকক দেখাই থৈ যাম আমি বহুত দিনতে আহিছিলোঁ লকডাউনৰ টাইমতে তেতিয়া মানে সব বন্ধ আছিলে আজি যাওঁ তাতে আজি হয়নে বাৰু ওচৰতে আছে যেতিয়া আপোনালোকক একপাক দেখাই থৈ যাম বাৰু আমি এইখিনি খানা অলমষ্ট আমাৰ 2000 টকা পৰিলে তেনেকৈ আৰু এটা এটা ছেট মানে বেলেগ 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 ছেটৰ বেলেগ বেলেগ প্ৰাইচ থাকে যেনেকৈ বিফৰো বেলেগ ছেট আছে ইয়াৰো প্ৰাইচ বেলেগ আৰু গাহৰিৰো মানে বেলেগ বেলেগ ছেট আছে এইবোৰ দাম বেলেগ আমি যিটো লৈছোঁ সেইটোত মানে আমাৰ 2000 টকা পৰিছে হ'ব ৱৰ্থ এট আছিলে খাবলৈ বহুত টেষ্টি আছিলে সেইকাৰণে খাই বহুত মজা লাগিলে আৰু গাহৰিয়ে গাহৰিকে কোনে বেয়া পায় ন আমাৰ অসমীয়া গাহৰি মেইন এইফালে পুলিচো ৰৈ আছে হোৱা পুলিচো ৰৈ আছে এইডোখৰত মানে ঢেৰ ৰেষ্টুৰেণ্ট আছে ঢেৰ লাউঞ্জ আছে ন বাৰ আছে এইফালে এইবোৰ চিকেন অ' হাঁ হ'ব হাঁ ওলমি আছে এইটো ষ্ট্ৰীটটো মানে বেয়া বিজিয়েষ্ট আৰু পুৰা টুৰিষ্টৰ কাৰণে ফেমাছ ন গোটেই টুৰিষ্টেই আছে ইয়াতে এইবোৰ বগা টুৰিষ্ট আহিছে অ' পুলিচে লৈ গ'ল অ' উঠিবলৈ খাই উঠিবলৈ বিচৰা নাই পাই মই ইমান এক্টিভ আছো ইমান দম গাহৰি খাই পেলাই মই ইমান এক্টিভ আছো অ হয় বাৰু এতিয়া মই আমি সেইফালে যাম কিবা কিবি কাপোৰ আমি সৰু সুৰা বস্তু কিনিম হা সবুর হেটর দোকান হেট রাস্তা সাইডতে এটু ইমান মুখা আগতে বিল্ডিং আছে ভয় খাই গেল এটা কি বলো বেকন নো পর্ক মিট বেকন চিকেন এ বসো কেন নিয়ে নিয়ে ও নাইট শুট গিলে ইমান ভাল লাগিছে চাউঙ্গে ইমান বেয়া দেখি বোলে ভাল নহয় কোৱালিটি টি শ্বাৰ্ট এইবিলাক ফাৰ্ষ্ট কপি নাইকি ফাৰ্ষ্ট কপি দেখাত কিন্তু একেই ইমানটা ডিফাৰেঞ্চ নাই এইবিলাক চকছ ফাৰ্ষ্ট কপি বহুত কিউট লাগিছে টি-চাৰ্ট কিটা কোৱালিটিও ভাল এইটো মাইনাই লৈছে
সাইডটো ভাল লাগিছে দুইটা সাইডে আছে ভাল লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে বহুত কিউট লাগিছে পিছফালেও আছে টাইগার এরো ফ্রন্ট সাইডটো ভাল লাগিব নেকি না লাগে এ ফ্রন্ট সাইডটো এনেকুৱা যে বেছি ভাল লাগিছে কাৰণে ইয়া পাহাৰগঞ্জ মাৰ্কেট আৰু পোৱালিবোৰ ড্ৰেছ ইমান মম লগা এইবোৰ ঢেৰ বিচনী ডুপ্লিকেট বেগ তোমাকে দিম ৰবা এটা ডুপ্লিকেট এইবোৰ চশমা ইমান মানুহ বেলেগ মানুহ দেই কঁঠাল এইবোৰ খ্ৰীষ্টান দিয়াৰ বেগ এইবোৰ অকণমানি টুইন টাৱাৰ আপোনালোকে আহিলে কিনিব পাৰিব আপুনি দামবোৰ কমতে পাই যায় আৰু সেই কৰি বেছি ডাঙৰ নহয় কিন্তু মানুহ বহুত আছে একেবোৰ দোকানে মানে চব এক মিটাৰ মিলে একেবোৰ দোকানে বেগ কাপোৰ চবচে হেৰি ফাৰ্ষ্ট কপিবোৰ দোকানে আৰু বাকী খালি আপোনালোকে কলালামবোৰ যিমান দামত পালেও বস্তুবোৰ দামবোৰ বেছি অলপ এইবোৰ যেনেকৈ এইবোৰ টুইন টাৱাৰত এতিয়া দেখালো এতিয়া বাহিৰত বহুত দাম বেছি কিন্তু ইয়াতে মানে আপুনি কম দামত লৈ যাব পাৰিব মানে সস্তাত পাই যায় আৰু চব বস্তু মানে বহুত কম এনেকুৱা ট্ৰলি বেগবোৰ লাগিলে মানে ইয়াৰ পৰা ল'ব পাৰে বহুত কমত পায় বাকীবোৰতকে মই আগতে জনা হ'লে মই ইয়াৰ পৰাই কিনিলোঁ হেঁতেন পাই হৈ গ'ল এতিয়া আমাৰ এইকেইদিন আমি কেবতে ঘূৰি ফুৰিবলৈ আহোঁতেও কেবতে আহিছোঁ এতিয়া যাওঁতে আমি কেবতে যাম আৰু এফালে আমাৰ মাইনা একবাৰ খাই বৈ তাৰ লাগিছে এটা পেট সেইকাৰণে আমি পটাপট বোলো যাওঁগে কিন্তু সেইকে হ'ল আৰু বেলেগ দেখাবলৈ একো নাই এতিয়া ঘৰলৈ যাওঁ চিধা গৰম উঠিছে সঁচাকে আমাৰ গাড়ীখন যে কেতিয়া আহিব ভাল হয় নহ'লে মানে বহুত গৰম বহুত গৰম আৰু মই একোৱে নিকিনিলো মোৰ একো পচন্দেই নাহিলে বস্তু একো সদায় এই মাহৰ মাজত দিব মিডত জুন মিডত দিব তাৰপিছত গৈ গৈ গ'লে জুন লাষ্টত দিব আৰু এতিয়া জুন লাষ্টত একো খবৰেই নাই জুলাইতহে পাম চাগে আমাৰ এখনৰ বাৰ্থডেও আহি আছে বাৰ্থডে আগে আগে পালে হ'ল আৰু তেতিয়ালৈকে মানে বৰ দিগদাৰ হৈছে ঘূৰি ফুৰিবলৈ সেইকাৰণে মই ঘৰৰ পৰা ওলোৱাই নাই কিমান মানুহ দেখিছে অ' ৰাম মানুহজনী ইমান ওখ বহুত ওখ দেই এইখন আপোনালোক ইয়ালৈ যেতিয়া আহিব কোৱালালামপুৰ এইটো পেটলিং ষ্ট্ৰীটত আহিবই কাৰণ এইটো এটা টুৰিষ্ট এট্ৰেকশ্যনে হয় আৰু ইয়াতে মানে বহুত কম কম দামত বস্তু পাই যাব মাছ চাছ মানে এইবোৰ আমি যিবোৰ মাছ কিনো সেইবোৰ দাম কিমান হয় নে বাৰু কোৱাচোন 20 টকা মানে সেই 20 RM মান থাকেই লয়েই 15-20 RM আৰু ইয়াতে আপোনালোকে 1 ৰিংগিটতো পায়ে যায় 1-2 ৰিংগে 18-20 টকাতো পাই আছে মানে কোৱালিটি মাৰ খাই যায় কিন্তু অঁ হ'লেও আৰু এনেই ৰাফ ইউজৰ কাৰণে বস্তু ল'ব পাৰিব আৰু ইয়াৰিং চিয়াৰিঙো পায় ন সেইখনলৈ আমি নগ'লো আমাৰ ইয়াৰ একদম ইমান এতিয়া লৰালৰি হৈছে তললৈও যাব লগা আছিলে চেপৰা যাব লগা আছে মোৰ পাউডাৰটো কম্পেক্টটো শেষ হ'ল আনিবলৈ চাবচোন যাবই পাম মই ভাবিছিলোঁ আজি ওলাই আহিছোঁ যেতিয়া বোলো আকৌ মল হৈ পেলাই যাম আৰু কিন্তু আমাৰ এখেতৰ এতিয়া উৎপাদৰ কাৰণে যাবগে লগা হৈছে আৰু কেবৰ যি দাম জুই চাই মানে চাই থাকিব লাগে কম দামত পালে মানে বেছি ভাল লাগে আৰু মানে এতিয়া কম দামত পাইছোঁ কাৰণে ঘৰলৈকে যাওঁগৈ